প্ৰবীণ টকাৰিয়াক কিয় গ্ৰেপ্তাৰ নকৰিলে মহানগৰ আৰক্ষীয়ে? 144 ধাৰা জাৰি কৰাৰ পিছতো কিয় নিৰ্বিকাৰ হৈ থাকিল মহানগৰ আৰক্ষী? গুৱাহাটীত বাংলাদেশ আক্ৰমণৰ হুংকাৰ আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদৰ নেতা প্ৰবীণ টকাৰিয়াৰ। বাংলাদেশৰ এটা অঞ্চল দখল কৰি 50 লাখ বাংলাদেশীক সংস্থাপিত কৰাৰ প্ৰস্তাৱ প্ৰবীণ টকাৰিয়াৰ। বুধবাৰে গুৱাহাটীত সংবাদমেল অনুষ্ঠিত কৰি এই বিস্ফোৰক মন্তব্য কৰিছিল প্ৰবীণ টকাৰিয়াই। NRC তুৰন্ত পূৰ্ণ কৰকে সবী 50 লাখ বাংলাদেশীয় কো ডিপোর্ট কিয়া যায়, উনকো কিসি ভি কিমত পর ওয়ার্ক পারমিট ন দি যায়, আর ডিপোর্ট করনে মে বাংলাদেশ সহযোগ নই দেতা হে, তো ভারত কি সেনা বাংলাদেশ কা এক হিসা কব্জে করকে ওয়াহাঁ ডিপোর্টেড কে লিয়ে কলোনি বাংলাদেশ কে অন্তর্গত বনানে কা কাম করকে বাংলাদেশীয় সে আসাম কো পূর্ণ মুক্ত করে। কিন্তু প্রবীণ ভাই টকাৰিয়াৰ এই প্ৰৰোচনামূলক মন্তব্যৰ পিছতো নিশ্চুপ হৈ আছে মহানগৰ আৰক্ষী। এখন বিদেশী ৰাষ্ট্ৰক আক্ৰমণ কৰি ভূমি দখল কৰাৰ হুংকাৰ দিয়াৰ পিছতো কিয় গ্ৰেপ্তাৰ কৰা নহ'ল প্ৰবীণ টকাৰিয়াক? এবাৰ নহয় দুবাৰকৈ সংবাদমেলত প্ৰবীণ টকাৰিয়াই দৃঢ়তাৰে কৰিছিল এই প্ৰৰোচনামূলক মন্তব্য। I am very clear that 5 million Bangladeshi should be deported from India. If Bangladesh does not accept them, Indian army should capture part of a territory of a Bangladesh to rehabilitate Bangladeshi infiltrator. It is a liability of a Bangladesh, it cannot be liability of a India. ইমানেই নহয়, অসম ভ্ৰমণৰ আৰম্ভণিৰ পৰাই আৰক্ষী প্ৰশাসনৰ নিষেধাজ্ঞা ভংগ কৰিছিল টকাৰিয়াই। সংবাদ মাধ্যমত অসমত 50 লাখ বাংলাদেশী আছে বুলিও টকাৰিয়াই কৰিছিল বিতৰ্কিত আৰু প্ৰৰোচনামূলক মন্তব্য। কিন্তু ইমানৰ পিছতো প্ৰবীণ টকাৰিয়া কিয় গ্ৰেপ্তাৰ নহ'ল? ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। Thank you.